কাম চলি আছে ইয়াতে, এতিয়ালৈকে সম্পূৰ্ণ হোৱা নাই।
আৰু আহিলো আহি পিনে সুধিলো যে পিজা হাট ক'ত আছে পিজা হাট মানে গোটেইখনত চালো অকল পোষ্টাৰটো দেখা পালো পিজা হাট দেখা নাপালো তাৰপিছত গম পালো ইয়াতে ইয়াতে কনষ্ট্ৰাকশ্যন চলি আছে আৰু আপোনালোকে চাব পাৰে এয়া ইয়াতে গ'লে ভাবিব যে ইয়াতে পিজা হাট আছে তাৰপাছত এইটো ইয়াতে আছে মই আপোনালোকক দেখাইছো এইফালেদি গৈ পিনে সেই ওপৰত এনেকুৱা মানে গোন্ধ লৈ লৈ আহিছো মানে পিজা হাট বিচাৰি বিচাৰি অকল গোন্ধাই আছে কিন্তু মানে ইয়াতে মানে পিজা হাট ক'ত আছে সেইটো গম পোৱা নাযায় চাইছো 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 চাইছোহে চাইছো বিচাৰিছোহে বিচাৰিছো কিন্তু পিজা হাট দেখাত নাই সেই আৰু ঠিক আছে তেনেহ'লে এতিয়া ইয়াতে মানুহে নাই অকল গোন্ধাই আছে কিবা এতিয়া পিজা বিচাৰি বিচাৰি মই ডমিনোজ আহি পালোঁ আৰু এইয়া পিজা আৰু এতিয়া মই খাই লওঁ তাৰপৰা আহিলোঁ আহি পিনে ইয়াতে আদাবাৰী ডমিনোজত পিজা খালোঁ বহুত দিন খোৱা নাছিলোঁ খাব নাছিলোঁ ঠিক আছে তেনেহ'লে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে প্লিজ লাইক এটা কৰিব আৰু যদি নতুন